হেল্ল' বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটৰ প্লাছ আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া সম্বন্ধীয় এটি গুৰুত্বপূৰ্ণ খবৰ এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। তো কথাটো হ'ল, ইতিমধ্যে বহুসংখ্যক প্ৰাৰ্থীয়ে যিসকল প্ৰাৰ্থীয়ে শিক্ষক নিযুক্তি প্ৰক্ৰিয়া যিটো অনুষ্ঠিত হৈ গ'ল, ইতিমধ্যে সেই পৰীক্ষাটোত কিছু সংখ্যক নম্বৰৰ বাবে বা অলপ অলপ নম্বৰৰ বাবে তেখেতসকলৰ নামটো ফাইনেল মেৰিট লিষ্টত অন্তৰ্ভুক্ত হোৱা নাই। সেইসকল প্ৰাৰ্থীৰ বাবে আহিলে এটি গুৰুত্বপূৰ্ণ খবৰ, বিশেষকৈ যিসকল প্ৰাৰ্থীয়ে ইতিমধ্যে অসম টেট কোৱালিফাই কৰি থৈছে তেখেতসকলৰ বাবে নিশ্চয়কৈ এয়া এটা ভাল খবৰ হ'ব। তো প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই যাব। বন্ধুসকল, ইতিমধ্যে আমাৰ অসমত প্ৰথম পৰ্যায়ত 2022 চনত যি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া অনুষ্ঠিত হৈ গ'ল DEEৰ ফালৰ পৰা, সেই নিযুক্তি প্ৰক্ৰিয়াৰ পিছৰ পৰাই বহুসংখ্যক ভিউৱাৰ্ছে তথা মোৰ ছাবস্ক্ৰাইবাৰসকলে মানে কণ্টেক্ট কৰি থাকে বা মোক মেছেজ কৰি থাকে, কমেণ্ট কৰি থাকে যে দ্বিতীয় পৰ্যায়ত আচলতে শিক্ষক নিযুক্তি প্ৰক্ৰিয়া অনুষ্ঠিত হ'ব নেকি। মই ইয়াৰ আগতে ভালেখিনি ভিডিঅ'ত আপোনালোকলৈ আলোচনা আগবঢ়াইছিলোঁ যে দ্বিতীয় পৰ্যায়ত বিভিন্ন মানে যুক্তি দাঙি ধৰিছিলোঁ যে দ্বিতীয় পৰ্যায়ত শিক্ষক নিযুক্তি প্ৰক্ৰিয়া নিশ্চিতভাৱে অনুষ্ঠিত হ'ব বা শিক্ষকৰ নিযুক্তিৰ দ্বিতীয়খন বিজ্ঞাপন অতি সোনকালে পাব্লিছড হ'ব। তো বন্ধুসকল, সেই মানে যিটো ডাউট বা আচলতে বিজ্ঞাপন পাব্লিছড হ'বনে নাই বা টেট পৰীক্ষা আগতে অনুষ্ঠিত হ'ব নে তাৰ পিছতহে বিজ্ঞাপন পাব্লিছড হ'ব, সেই কথাটো আজি অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে, এতিয়া আপোনালোকে দেখা পাব যে প্ৰাগ নিউজৰ ডিজিটেল এটা পোষ্ট আপোনালোকক দেখুৱাব বিচাৰিম যে পুনৰ শিক্ষক নিযুক্তি দিয়া হ'ব, 1,00,000 চাকৰিৰ মাজতে দিয়া হ'ব এই নিযুক্তি। কথাটো হ'ল, অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াই তেখেতে প্ৰাগ নিউজৰ আগত এই কথাটো সদৰি কৰে যে পুনৰ শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া হ'ব আৰু অতি সোনকালে। যি শিক্ষকৰ নিযুক্তি বা সমগ্ৰ ৰাজ্যত যি 1,00,000 নিযুক্তি প্ৰক্ৰিয়া হ'ব, সেই 1,00,000 নিযুক্তি প্ৰক্ৰিয়াৰ লগতে শিক্ষকৰো নিযুক্তি প্ৰক্ৰিয়া দিয়া হ'ব। সেইটো আপোনালোকে এতিয়া কথাটো হ'ল যে SSCৰ ফালৰ পৰাই হওক বা DEEৰ ফালৰ পৰাই হওক, তো মূলতঃ SSCৰ ফালৰ পৰা শিক্ষক নিযুক্তি প্ৰক্ৰিয়া এটা অহাৰ বা বিজ্ঞাপন এটা পাব্লিছ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। তো অতি সোনকালে আপোনালোকে 2 মাহৰ ভিতৰতে হয়তো শিক্ষক নিযুক্তি প্ৰক্ৰিয়াৰ এটা বিজ্ঞাপন দেখা পাব। তো সেই নিযুক্তি প্ৰক্ৰিয়াৰ বাবে যিসকল প্ৰাৰ্থীয়ে ইতিমধ্যে অসম টেট কোৱালিফাই কৰি থৈছে তেখেতসকলৰ বাবে এয়া এটা ভাল খবৰ। এই ভাল খবৰটো এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰিলোঁ। ভাল পালে নিশ্চয় এটি লাইক কৰিব, যিমান পাৰে বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ আপডেটবিলাক পাই থাকিবলৈ আমাৰ চেনেলটোৰ লগতে থাকিব।